মোৰ নাম শ্ৰী চন্দ্ৰ বাহাদুৰ পৌডেল। মই গহপুৰৰ পৰা যাত্ৰাটো আৰম্ভ কৰিছিলোঁ 23 মাৰ্চৰ আৰু ইয়াৰ পৰা সমগ্ৰ অসম 31 ডিষ্ট্ৰিক্ট কভাৰ কৰি আজি গহপুৰ আহি পালোঁ। 31টা ডিষ্ট্ৰিক্ট কভাৰ কৰিলোঁ 36টা দিনত আৰু প্ৰায় মই 3600 কিলোমিটাৰ অতিক্ৰম কৰিলোঁ। উদ্দেশ্যটো হৈছে ড্ৰাগছ কি, ড্ৰাগছৰ সত্যতাটো কি আৰু ড্ৰাগছ সেৱন কৰিলে কেনেধৰণৰ সমস্যা হ'ব পাৰে সেই উদ্দেশ্য আৰু লগতে ফিট ইণ্ডিয়া যেনেকৈ এতিয়া গভৰ্মেণ্টেও যিধৰণে প্ৰশাসনে কাম কৰিছে ড্ৰাগছৰ ওপৰত, কিন্তু আমি কাম কৰি আছোঁ এতিয়া শিক্ষা যোগেদি আমি কেনেকৈ মানে উঠি অহা প্ৰজন্মক এটা শিক্ষাৰ যোগেদি কেনেকৈ কিছু সংখ্যক হ'লেও আমি সহায় কৰিব পাৰিম, কেনেকৈ ড্ৰাগছ সেৱন কৰিব নালাগে এই কথা ধৰিছোঁ। লগতে আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে যি এখন মিছন লৈছে ফিট ইণ্ডিয়া, এইখন মই ভেৰি ক্লোজলি, কিয়নো মই নিজে এটা ফিটনেছ ট্ৰেইনাৰ, যিহেতু মই যিধৰণে হ'লেও ল'ৰা ছোৱালীক প্ৰশিক্ষণো দি আছোঁ আৰু দৈনন্দিন এক্সাৰচাইজ কৰিব লাগে বুলি যি কৈছিলে সেই উদ্দেশ্য আৰু লগতে পৰিৱেশ সংৰক্ষণ, এই 3টা উদ্দেশ্যৰে মই সমগ্ৰ অসম ভ্ৰমণ